নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকলে যোৰ প্ৰথমটো খবৰেই হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। মোদী চৰকাৰে দিব 50,000 টকা, কোনে কোনে পাব এই ধন? এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। মোদী চৰকাৰে দিব 50,000 টকা। এই ধনৰাশিৰ বাবে আপুনি ভৰিব নালাগে কোনো সুদ। আপোনাক বাণিজ্যৰ বাবে সহজতেই চৰকাৰে দিব 50,000 টকা। এই ধন পাবলৈ আপোনাক নালাগে কোনো গেৰেণ্টাৰ। 2024 চনলৈকে আপুনি পাব এই আঁচনিৰ সুবিধা। পথ পথৰ দোকানে লাভ উঠাব পাৰিব এই আঁচনিৰ। এই আঁচনিৰ অধীনত 3টা কিস্তিত ধন দিব চৰকাৰে। ধন লাভৰ বাবে কি কি তথ্যৰ হ'ব প্ৰয়োজন? এটা গুৰুত্বপূৰ্ণ খবৰ। আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, ৰেচন কাৰ্ড, পাছবুকৰ ফটোকপি, পাছপোৰ্ট চাইজ ফটোকপিৰ হ'ব প্ৰয়োজন। প্ৰধানমন্ত্ৰী স্বনিধি আঁচনিৰ অধীনত পাব এই ধন। মোদী চৰকাৰে দিব 50,000 টকা। এটা গুৰুত্বপূৰ্ণ খবৰ। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে দৰিদ্ৰ শিক্ষাৰ্থীৰ বাবে এক সুখবৰ এই মুহূৰ্তত আহি পৰিছে। উচ্চ শিক্ষাৰ বাবে চনু সুদে আগবঢ়াব স্কলাৰশ্বিপ। বলিউডৰ অভিনেতা চনু সুদৰ বিশেষ পদক্ষেপ। দৰিদ্ৰ শিক্ষাৰ্থীৰ বাবে চনু সুদে আগবঢ়াব স্কলাৰশ্বিপ। পঢ়া শুনাৰ খৰচৰ লগতে হোষ্টেল ফি, খোৱাৰ বোৱাৰ খৰচ বহন কৰিব চনু সুদে। সৰু সুদ স্কলাৰশ্বিপ শীৰ্ষক স্কলাৰশ্বিপৰ অধীনত লাভ কৰিব এই সুবিধা। স্কলাৰশ্বিপ @sonusud.me জৰিয়তে কৰিব পাৰিব আবেদন। আবেদনৰ সৈতে দাখিল কৰিব লাগিব পৰৱৰ্তী মাৰ্কশ্বীট আৰু অভিভাৱকৰ উপাৰ্জনৰ প্ৰমাণপত্ৰ। আবেদনৰ সৈতে আপোনালোকে দাখিল কৰিব লাগিব পূৰ্বৱৰ্তী মাৰ্কশ্বীট আৰু অভিভাৱকৰ উপাৰ্জনৰ প্ৰমাণপত্ৰ। বলিউডৰ অভিনেতা চনু সুদৰ বিশেষ পদক্ষেপ। দৰিদ্ৰ শিক্ষাৰ্থীসকলৰ বাবে চনু সুদে আগবঢ়াব স্কলাৰশ্বিপ। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা, একচনীয়া মাটি ম্যাদি কৰি দিব হিমন্ত চৰকাৰে। চৰকাৰে আপোনালোকক দিব ম্যাদি পৰ্টা। এইবাৰ আপোনালোক মাটিৰ মালিক হ'ব। দখলত থকা মাটিৰ মালিকৰ বাবে পাব কাগজ। চৰকাৰী আঁচনিৰ বাবে ম্যাদি পৰ্টাৰ প্ৰয়োজন। একচনীয়া মাটি ম্যাদি কৰি দিব হিমন্ত চৰকাৰে। ৰায়তীসকলকো ম্যাদি পৰ্টা দিব চৰকাৰে। মিছন বসুন্ধৰাৰ জৰিয়তে পাব ম্যাদি পৰ্টা। আবেদনৰ প্ৰক্ৰিয়া চলি আছে বৰ্তমান। চৰকাৰী মাটিত বাস কৰি আছে যদিও কৰক আবেদন। ৰায়তীত থাকিলেও আপুনি কৰক আবেদন। চৰকাৰে আপোনালোকক দিব ম্যাদি পৰ্টা। এইবাৰ আপোনালোক মাটিৰ মালিক হ'ব। দখলত থকা মাটিৰ মালিকৰ বাবে পাব কাগজ। চৰকাৰী আঁচনিৰ বাবে ম্যাদি পৰ্টাৰ প্ৰয়োজন। এটা গুৰুত্বপূৰ্ণ খবৰ। দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে মৰ্মান্তিক নিৰ্মীয়মান উৰণীয়া সেতুৰ পৰা বাগৰি পৰিল বিয়া খাই উভতি অহা কন্যাসহ দম্পতি। পতি পত্নীৰ মৃত্যু সংকটজনক, কন্যাৰ অৱস্থাও। নিৰ্মীয়মান ফ্লাইঅভাৰৰ ওপৰৰ পৰা বাগৰি প্ৰাণ হেৰুৱালে বাইক আৰোহী এহাল পতি পত্নীয়ে। ভয়ংকৰ দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈ বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে তেওঁলোকৰ কন্যা। এই মৰ্মান্তিক ঘটনা সংঘটিত হৈছে ছত্তীশগড়ৰ দুৰ্গ জিলাৰ কুমহাৰীত নিৰ্মাণ কাৰ্য চলি থকা উৰণীয়া সেতুত। অৰ্ধনিৰ্মিত উৰণীয়া সেতুখনত যান বাহন চলাচলত বাধা দিবলৈ কোনো ধৰণৰ বেৰিকেড স্থাপন নকৰাৰ বাবেই আৰু কোম্পানীৰ গাফিলতিৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উঠিছে। ইফালে বাইক আৰোহী দম্পতীহাল দুৰ্ঘটনাত পতিত হোৱাৰ মাত্ৰ কেইঘণ্টামানৰ পাছতে আন এখন 4-চকীয়া বাহনো একে স্থানতে দুৰ্ঘটনাত পতিত হয়। অৱশ্যে সেইবোৰ সৌভাগ্যক্ৰমে ৰক্ষা পৰে 4-চকীয়া বাহনখনৰ চালকৰ প্ৰাণ। জানিব পৰা মতে ৰায়পুৰৰ চাংগুৰভাটাৰ নিবাসী আজুৰাম দেৱাংগনে পত্নী নিৰ্মলা দেৱাংগন আৰু কন্যাৰ সৈতে শুকুৰবাৰে নিশা ভিলাইৰ পৰা বিবাহ অনুষ্ঠানত অংশগ্ৰহণ ঘৰলৈ উভতি আহিছিল। কিন্তু অৰ্ধনিৰ্মিত ফ্লাইঅভাৰখনত কোনো বেৰিকেড লগোৱা নথকাত ঘন কুঁৱলীৰ বাবে পথ ভুল কৰি তেওঁলোকে ফ্লাইঅভাৰখনেৰে বাইক চলাই আহি থকাত ফ্লাইঅভাৰখনৰ মাজৰ নিৰ্মাণ সম্পূৰ্ণ নোহোৱা অংশত বাইকখন বাগৰি পৰে। এই দুৰ্ঘটনাত আজুৰাম আৰু তেওঁৰ পত্নীৰ থিতাতে মৃত্যু ঘটাৰ বিপৰীতে গুৰুতৰভাৱে আহত হয় তেওঁলোকৰ কন্যা।
পিছত আৰক্ষীয়ে তেওঁক উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি কৰোৱায়। কুমহাৰী আৰক্ষীৰ মতে দলংখন এতিয়াও আধৰুৱা হৈ আছে। ইয়াৰ পিছতো তাত বেৰিকেড স্থাপন কৰা হোৱা নাই আৰু ডাইভাৰ্চন কৰা হোৱা নাই। ইয়াৰ বাবেই যাত্ৰীয়ে ভুলবশতঃ অসম্পূৰ্ণ দলংখনেৰে যাত্ৰা কৰে। আনহাতে শীতকালত কুঁৱলীৰ বাবে অসম্পূৰ্ণ দলংখন দেখা নোপোৱাৰ বাবেও দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পাইছে বুলি মন্তব্য কৰে আৰক্ষীয়ে। দুৰ্ঘটনা সন্দৰ্ভত আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে। দৰ্শকসকল, পাঁচ নম্বৰ খবৰটি হৈছে আজি মাজুলীত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন কৰিব এলানি আঁচনিৰ। আজি মাজুলীত বিকাশৰ বাবে এটা এপছেকৰ অধীনত অনুষ্ঠিত কাৰ্যসূচীত উপস্থিত থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এই অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে ৰাজ্য চৰকাৰে মাজুলীলৈ আগবঢ়োৱা 825 কোটি টকাৰ উন্নয়নমূলক আঁচনিৰ শুভাৰম্ভ তথা আধাৰশিলা স্থাপন কৰিব। জানিব পৰা মতে জিলাখনৰ প্ৰায় 15টাকৈ আঁচনিৰ কেন্দ্ৰীয়ভাৱে শুভাৰম্ভ আৰু আধাৰশিলাও স্থাপন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উল্লেখযোগ্য যে মাজুলীৰ চেলেক অঞ্চলত অনুষ্ঠিত হ'ব লগা এই কাৰ্যসূচীৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপনৰ লগতে সোৱণশিৰি আৰু লুইতৰ বুকুত হ'ব দুখন দলঙৰ নিৰ্মাণ কাৰ্যৰ ভূমিপূজনো কৰিব মুখ্যমন্ত্ৰীয়ে। এই দলং দুখনৰ বাবে 694 কোটি টকা ধাৰ্য কৰা হৈছে। অসম মালা আঁচনিৰ অধীনত এই দলং দুখন নিৰ্মাণ কৰা হ'ব। দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে চৰকাৰী কৰ্মচাৰীৰ বাবে নতুন বছৰত ডাঙৰ উপহাৰ, বাঢ়িব দৰমহা। কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে নতুন বছৰত আহিব পাৰে ভাল খবৰ। চৰকাৰে আগন্তুক বৰ্ষৰ আৰম্ভণিতে কৰ্মচাৰীসকলৰ DA বৃদ্ধি কৰিব পাৰে। প্ৰতি বছৰে দুবাৰ DA বৃদ্ধি কৰে চৰকাৰে। কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰীসকলে জুলাই 2022ৰ পৰা 38% DA লাভ কৰি আছে। DA বৃদ্ধি AICPIৰ সূচাংকৰ ওপৰত আধাৰিত হয়। কৰ্মচাৰীসকলক DA প্ৰদান কৰাৰ বিপৰীতে পেঞ্চনাৰসকলে লাভ কৰে DR। 2023ত কৰ্মচাৰীসকলৰ DA সংশোধন হ'ব। জানিব পৰা মতে কৰ্মচাৰীসকলৰ DA আগন্তুক বৰ্ষত চৰকাৰে 4% বৃদ্ধি কৰাৰ সম্ভাৱনা আছে। ইয়াৰ ফলত DA বৃদ্ধি হৈ 42% হ'ব পাৰে। 2022ত চৰকাৰে দুবাৰত চৰকাৰী কৰ্মচাৰীসকলৰ DA 7% বৃদ্ধি কৰিছে। জানুৱাৰীত DA 31%ৰ পৰা বৃদ্ধি কৰি 34% কৰা হৈছিল। আনহাতে জুলাইত চৰকাৰে DA 4% বৃদ্ধি কৰাৰ ফলত 34%ৰ পৰা গৈ 38% হৈছিল। চৰকাৰৰ এই পদক্ষেপৰ ফলত 50 লাখ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু 62 লাখ পেঞ্চনাৰ উপকৃত হৈছিল। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ শেহতীয়া খবৰটি হৈছে বোকাখাটত গঁড়ৰ আক্ৰমণত মৃত্যু এজনৰ। বোকাখাটৰ কুৰুৱাবাহীৰ চহলা অঞ্চলত গঁড়ৰ আক্ৰমণত এগৰাকী লোকৰ কৰুণ মৃত্যু হৈছে। মৃত্যুমুখত পৰা লোকজনৰ নাম 60 বছৰীয়া তাৰ্চন চৌধুৰী বুলি জানিব পৰা গৈছে। পুৱা খেতিপথাৰলৈ গৈ থকা অৱস্থাতে বনাঞ্চলৰ পৰা আহি পথাৰত বিচৰিত কৰি থকা এটা গঁড়ে অতৰ্কিতে আক্ৰমণ কৰে। এই ঘটনাই অঞ্চলজুৰি শোকৰ ছাঁ পেলাইছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।